এইটো বিজেপিকে জুমলাবাজিহে বিজেপিৰ জুমলাবাজি মানে বহুত মাহিৰে বিজেপিয়ে আঠ চালছে মোদী চাহাবতো দহ চাল হ'গৈ মোদী মোদী চাহাবৰটো দহ বছৰ হৈ গ'ল কোনে ৰখিছিল আপোনাক পিয়কে দখল গোটেই পাকিস্তান লৈ লওক না আমি ভালেই পাম পাকিস্তানত আজি ইমান মূল্য বৃদ্ধি হৈছে সৰ্বসাধাৰণ ৰাইজ বিপদত পৰি আছে খাবলৈ পোৱা নাই কি অসুবিধা হৈছে পাকিস্তানটো আমাৰেই আছিল না এই ৰাষ্ট্ৰখনতো এটাই আছিল গতিকে পাৰ্টিশ্যনটো আমি বিচৰা নাছিলোঁ আমাৰ পূৰ্বপুৰুষে পাৰ্টিশ্যন বিচৰা নাছিল আমাৰ পূৰ্বপুৰুষে তেজ দি ভাৰত স্বাধীন কৰিছে জমিয়তৰ প্লেটফৰ্মত থাকি তাহানিতে কংগ্ৰেছ আৰু জমিয়তৰ প্লেটফৰ্মত থাকি আমাৰ পূৰ্বপুৰুষে তেজ দিছে বহুত শ্বহীদ হৈছে লাখ লাখ মুছলমান শ্বহীদ হৈছে আৰু আফটাৰ মানে ইণ্ডিপেণ্ডেঞ্চ আমি বিচৰা নাছিলোঁ যে ভাৰত ৰাষ্ট্ৰটো দিখণ্ডিত হ'ব লাগে কিন্তু সেই সময়ত নাজানো কিহৰ কাৰণে কাৰ কাৰণে জমিয়ত ওলামাই হিন্দ আমাৰ ফ'ৰ ফাদাৰসকলে শক্তিশালীভাৱে ইয়াৰ বিৰোধিতা কৰিছিল যে ভাৰতক দুই টুকুৰা কৰিব নালাগে এটাই থাকিব লাগে দিখণ্ডিত হ'ব নালাগে আমিতো সেইসকলৰ সৈতে সন্তান গতিকে আমিতো বিচাৰোঁ যে গোটেই পাকিস্তানটো লৈ লওক ন আপুনি কিন্তু বুজ দিল এনেকুৱা ধৰণৰ দুৰ্বল চ চৰকাৰ খালী জুমলাবাজি কৰি থাকিলে পিয়কে কেনেকৈ দখল কৰিব পাকিস্তান কেনেকৈ দখল কৰিব আজি চীনে আমাৰ মাটি লৈ গৈ আছে আমাৰ আৰ্মিসকল যিসকল বৰ্ডাৰত আছে সেইসকলে দিনে নিশা একাকাৰ কৰি নিজৰ জীৱন দি তেখেতসকলে ৰাষ্ট্ৰ ৰক্ষা কৰি আছে হে আপোনাৰ পে পেংগং লেকক মানে সেই লাডাখ আৰু চীন বৰ্ডাৰত যি আজি ঘটনাবিলাক আমি আমি মনত আছে ভাৰতবাসীয়ে জানে আমাৰ কিমান আৰ্মি তাতে শ্বহীদ হ'ব লগা হৈছে গুণিয়া হ'ব লগা হৈছে গতিকে ৰঙা চীনে আহি ৰঙা চকু দেখায় তাৰ বিৰুদ্ধে ব্যৱস্থা লওক না কোনে না কৰিছে গতিকে পিয়কে দখল কৰা এইবিলাক খালী সপোন দেখাই থাকিলে নহ'ব জুমলাবাজি কৰিলে নহ'ব দহ বছৰ বি জে পিৰ হাতত টাইম আছিল ইয়াৰ আগতে অটল বিহাৰী যিয় তেখেতৰ ওচৰত টাইম আছিল কোনে নাকৰিছিল যে পিয়কে দখল কৰিব নালাগে এতিয়া কৰিম কৰিম বুলি কৈ সেইবিলাক পাব্লিকে নালাগে মানুহৰ পেটৰ ভোক ক্ষুদা নিবাৰণ কৰিব লাগিব শিক্ষা দিব লাগিব স্বাস্থ্য দিব লাগিব ৰ'ডছ কমিউনিকেশ্যন দিব লাগিব শিক্ষিত যুৱকসকলক চাকৰি বাকৰি দিব লাগিব ইণ্ডাষ্ট্ৰিখিনি ঠিক ঠাক কৰি তাতে চাকৰিৰ সুবিধা কৰি দিব লাগিব এইবিলাক লাগিব গতিকেও পিয়কেৰ সপোন বহুত দেখালে এইবিলাক সপোন দেখাই থাকি লাভ নাই পাৰিলে লৈ লওক একদিনতে লৈ লওক থ্ৰী ছেভেণ্টি কৰিল নকৰিল কি মানে লাভটো কি হ'ল থ্ৰী ছেভেণ্টি টু কৰি এইটো লাভ লাভ মানে এই এইখিনি হ'ল যে কাশ্মীৰ ভাৰতৰ এটা আমাৰ অংগৰাজ্য আৰু কাশ্মীৰটো আপোনালোকে জানে ভাল এখন ৰাজ্য কাশ্মীৰ স্বাধীনতাৰ পিছৰ পৰা কাশ্মীৰ এখন আপোনাৰ ফুল ফ্লেছ ৰাজ্য আছিল ষ্টেট আছিল আৰু থ্ৰী ছেভেণ্টি কৰি তাতে এনেকুৱা এটা পৰিস্থিতি মুখত চৰকাৰে সেই ৰাজ্যখন ঠেলি দিছে এতিয়ালৈকে সেইটো ইউনিয়ন টেৰিটৰি হিচাপেই সেইটো গণ্য কৰি থৈ দিছে সেই ৰাজ্যৰ ফুল ৰাজ্যৰ যিটো মৰ্যাদা আছিল ৰাজ্যৰ মৰ্যাদাটো কৰ্তন কৰি দি তাতে মানে অমিত শ্বাহ ডাঙৰীয়াৰ ফৰ্ছ ট'ৰ্ছ দি কিবা কিবি কৰি তো এনেকুৱা থ্ৰী ছেভেণ্টিৰ মতলবেই কি থাকিল হা য'ত শান্তি এতিয়াও প্ৰতিষ্ঠা কৰিব পৰা নাই আপুনি য'ত আপুনি ফুল ফ্লেছ ৰাজ্য হিচাপে ঘোষণা কৰিব পৰা নাই আপুনি তাতে এচেম্বলি দিব পৰা নাই আৰু ৰাজ্যিক লেভেলত ইলেকশ্যন পাতিব পৰা নাই গতিকে তেনেকুৱা থ্ৰী ছেভেণ্টি কিবা লাভ হৈছে বুলি মই নাভাবোঁ কাশ্মীৰী জনতাৰ কিবা লাভ হৈছে বুলি মই নাভাবোঁ